Hello friends, welcome back to my YouTube channel. আৰু বহুত দিনৰ মূৰত মোৰ বাইকখনৰ সৈতে আজি বহুত দিনৰ মূৰত লগ পাইছোঁ, উলিয়াই আনিছোঁ এতিয়া। আৰু এইটো গুণজনে বিশ্বকৰ্মা পূজাত লগাই থৈছিলে, মই নাছিলোঁ কাৰণ, আৰু ধুই থোৱা আছিলে পুৰা। আৰু মোৰ চকাটোৰ অৱস্থা চাওক, এইটো পুৰা কেমেৰাত দেখিছে চাগে অলপ অলপ, এইটো পুৰা ক্ষয় গ'ল। আৰু এতিয়া মই নতুন এটা আনি থৈছোঁ, এপ'ল' আলফা S1 বুলি 140 আৰু 140 60। তাৰপিছত মোৰ লগত আছে এতিয়া বিকিক লৈ আনিছোঁ টায়াৰটো ধৰিবৰ কাৰণে। আৰু ইয়াত আনিছিলোঁ একোনো মোৰ ৰুমৰ ওচৰতে, কিন্তু ইয়াত নলগাই বোলে, অকণমান আগত আছে, গৈ আহোঁ। তো ব'লক টায়াৰটো লগাই লওঁ। বহুত দিন আশা আছিলে টায়াৰটো ল'ম বুলি, আৰু আজি আহি গ'ল। অনলাইন অৰ্ডাৰ কৰা আছিলে কাৰণ এইটো দাম এনেই 4,500 নে কিমান আছিলে, এইটো কমতে পাই গ'লোঁ কাৰণে অলপ লৈ ল'লোঁ। আৰু মোৰ বাইকতো একদম তেল নাই। তো অকণ আগলৈ গৈ থাকোঁ। বাইকখন 5 চকাটো এনেকুৱা হিলিছে, মানে পূৰা হিলি আহিছে। সেইকাৰণে ওচৰতে লগাম বুলি ভাবিছিলোঁ, কিন্তু ওচৰত নাই। অকণ আগত যাওঁ। আৰু মই গুৱাহাটীলৈ অহা আজি প্ৰায় 4 দিনমান হৈ গ'ল। আজি কেই তাৰিখ? আজি 14 তাৰিখ। বাইকখন বহুত দিনৰ মূৰত চলাইছোঁ, কি ভাল লাগিছে, কিন্তু চকাটো লগাই ল'লে আৰু ভাল লাগিব। আৰু এটা মবিল ভৰাব লাগিব, মবিলটো কমি আছে। মবিলটো অৰ্ডাৰ দি থোৱা আছিলে, সেইটো আজি পাই যাবহি সন্ধিয়ালৈ, তেতিয়া কাইলৈ একেবাৰে ভৰাই ল'ম। ভৰাই লোৱাৰ পিছত এনেই অলপ ঘূৰিব যাব লাগিব। বহুত দিনটো ঘূৰা নাই, এনেই অলপ শ্বিলঙৰ ছাইডে যাব লাগিব। আৰু বেলেগ একো প্লেনিং নাই, কিন্তু ব্লগিংটো সদায় নহয়, আহি থাকিব সপ্তাহৰ মূৰত এদিন বা দুদিন আহি থাকিব। কাৰণ বিশেষকৈ এতিয়া ওলাই যাবলগীয়া ইমান প্লেনিং বিশেষকৈ একো নাই। চব লগৰবিলাক ওলাই মেলি গ'ল, চব ডিউটিত আছে, সেইকাৰণে ইমান প্লেনিং নাথাকে আমাৰ। লগৰ দুজন মানে যাম কৰি আছিলে, কিন্তু তো আহিলোঁ। মোৰ বাইকখন ইয়াত এতিয়া ৰাখি থৈছোঁ। এখন আমাৰ বেলতলা চাৰিআলি অকণমান ওচৰতে আছে। আপোনাক যিখনত গৈছিলোঁ সেইখনত নকৰে বোলে, তো ইয়াতে আহিলোঁ। দাদাক ক'লোঁ 100 ল'ব বোলে, তো চেঞ্জ কৰি দিব কৈছোঁ। তো চেঞ্জ কৰি লওক, তাৰপিছত অকণমান আগত গৈ আহিম। বাইকখন দেখি বহুত বেয়া লাগিছে, বহুত দিন চলোৱা নাই, প্ৰায় আজি 20 দিনমান হৈ গ'ল। তো ঠিক চাব লাগিব, মবিলো কমি আছে, চকাটো দাদা চেঞ্জ কৰি দিব লাগিছে, হৈ যাব ন? তো ফ্ৰেণ্ড, ইয়াতে বহুত দেৰি হৈ গ'ল। চকাটো লগাওঁতে প্ৰায় মই আহিছিলোঁ 3:30 বজাত, এতিয়া 5:30 হৈ গ'ল। সন্ধিয়া হৈ গ'ল, পূৰা বাহিৰত লাইট জ্বলিয়ে গ'ল। চকাটো এইটো হ'ল, লগাই দিলোঁ। বাইক এতিয়া মোৰ ৰেডি হৈ আছে, এতিয়া অকল মবিলটো ভৰাব লাগিবতো, কাইলৈ মানলৈ কৰি ল'ম। তো বিকিও কামো খাই গৈছেগৈ, বহুত দেৰি বহিলে। তো মোৰ গাইজ চকাটো বনাই হৈ গ'ল। চকাটো লগাইতো বহুত টাইমেই গুচি গ'ল, মোৰ প্ৰায় 2 ঘণ্টামান টাইম গুচি গ'ল। এতিয়া অলপ এনেই ওলাইছিলোঁ, তেলটো অলপ ভৰালোঁ। তেলটো ভৰাই এনেই অকণমান যাওঁ, ৰুমৰ ফালেকে যাওঁ। দাদাও মাতি আছে, দাদা ওলাই যাব বোলে। তো মজা লাগিছে, বহুত দিনৰ মূৰত চলাইছোঁ চকাটো, এতিয়া মজা। তো এইখিনিতে এনেই অলপ শ্বিলঙৰ ছাইডে যাব লাগিব, বহুত দিন যোৱা নাই। তো চকাটো কৰ্ণাইং ল'ব যাব লাগিব। আৰু আজি মই মাইকটো লৈ আছোঁ বিকি ভাগৰ হেডফোনডাল, মানে তাৰ ভাগৰ এডাল বটৰ হেডফোন আছিলে। তো মই ফোনৰ লগত ৰেকৰ্ডিং কৰি আছোঁ, তো বৰ্তমান এইটোৱে ইউজ কৰি থাকিম, যিহেতু এতিয়া বৰ্তমান পইচা নাই। তো পইচা যেতিয়া হ'ব তেতিয়া এটা এডাপ্টাৰ লৈ আৰু মাইক ল'ব লাগিব GoPro। বাইকৰ আগ ব্ৰেকডালো অলপ কিবা প্ৰব্লেম হৈ আছে, তো ভালকৈ ৰখা নাই, তো ঢিলা লাগি আছে। তো বহুত দিনৰ মূৰত বাইকখন চলাই বহুত ভাল লাগিছে, নিজৰ বাইকখন।
তো এইকেইদিনটো গুঞ্জনৰ বাইকখনে চলাই আছিলোঁ আৰু যিহেতু সেইকাৰণে ভিডিঅ' বহুত দিন দিয়াই নাই, ঘৰৰ পৰা অহাৰ পৰা দিয়াই নাই। ঘৰতে লাষ্ট এটা ভিডিঅ' বনোৱা আপোনালোকে চাইছিলে চাগে। আৰু এতিয়া মই ৰুমত যাওঁ, ৰুমত গৈ অলপ বজাৰ চজাৰ কৰি ওলাই আহিব লাগিব। আৰু দাদা বাইক লৈ ওলাই যাব বোলে। তো ভিডিঅ'টো আজি ইমানেই আছিলে, টায়াৰটো লগালোঁ আৰু কাইলৈ মবিলটো ভৰাম। অৰ্ডাৰ দি থোৱা আছিলে, আজি পালেহি চাগে। তো কাইলৈ মবিলটো ভৰাই তো অলপ ওলাই যাম। তো কাইলৈ নেক্সট ভিডিঅ'ত আপোনালোকক আকৌ লগ পাম। তো বাই বাই।